নাজিৰা স্থিত অসম বিদ্যুৎ উন্নয়ন নিগম লিমিটেডৰ সহকাৰী প্ৰবন্ধকৰ কাৰ্যালয়ৰ সন্মুখত উত্তপ্ত পৰিস্থিতি। যি সময়ত উৎকট গৰমত দহিছে ৰাজ্যবাসী, সেই সময়তে নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় নাজিৰাৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত। বিদ্যুৎ বিভাগৰ কৰ্মচাৰী কামৰ গাফিলতিৰ অভিযোগ তুলিছে ভুক্তভোগী স্থানীয় ৰাইজে। অনিয়মীয়া বিদ্যুৎ যোগান ধৰাৰ বাবেই এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় নাজিৰাৰ নগৰৰ আমোলাপতিস্থিত সহকাৰী মহাপ্ৰবন্ধক কাৰ্যালয় তথা নাজিৰা বৈদ্যুতিক কাৰ্যালয়ৰ সন্মুখত। বিদ্যুৎ যোগানৰ ক্ষেত্ৰত কাৰ্যালয়টোৰ কৰ্মচাৰীয়ে কৰা গাফিলতিৰ বাবে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। যোৱা নিশা বিদ্যুৎ বিভাগে নাজিৰাৰ নমাটিৰ এটা বৈদ্যুতিক ট্ৰেঞ্চফৰ্মাৰত বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰে বতাহ ধুমুহাৰ বাবে। কিন্তু নিশালৈকে উক্ত অঞ্চলটোৰ বিদ্যুৎ সংযোগ পুনৰ নিদিয়াৰ বাবদ ক্ষোভত ৰাইজে ঘেৰাও কৰে কাৰ্যালয়। ৰাইজৰ অনুৰোধৰ পাছত পুনৰ সক্ৰিয় নকৰা উক্ত অঞ্চলটোৰ ৰাইজে নাজিৰাৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰে। ব্যুৰ' ৰিপৰ্ট, পাটকাই টিভি। আহি পাওঁতে তেওঁ মানে বহুত নেগেটিভ এটা কথাটো কৈছে, আমি নোৱাৰোঁ, আমি নোৱাৰোঁ, আমাৰ আগৰ মানুহে কোনে কাটি থৈ গৈছে আমি নাজানো, আমি নোৱাৰোঁ তাৰমানে তেনেকুৱা টাইপৰ কথা। যেতিয়া আমাৰ মিডিয়া আহিলে তেতিয়া তেওঁ সন্মতি হ'ল যে নহয় আমি কামটো কৰি দিম, তেতিয়া আপুনি দেখিলে কেনেকুৱা পানী ধৰা মেকুৰিলে কথা পাতিলে। এতিয়া কথাটো সেইটো, আমাৰ বেলেগ কথা একো নাই। এতিয়া আমি আমাক লাগে লাইনটো, আমাৰ সৰু সৰু ল'ৰা ছোৱালী আছে, এই গৰমত কেনেকৈ হ'ব? তেতিয়া আমি তেওঁলোকক যেতিয়া ক'লোঁ, তেওঁলোকে এতিয়া নমানে। যেতিয়া আপোনালোকে মিডিয়া আহিলে তেতিয়া মানিছে, অঁ ঠিক আছে, আপোনালোকে কাৰণে একো পোৱা নাই। আমি সেই প্ৰশ্নটো সোধোঁতে তেওঁলোকে কোৱা নাই যে আমি কি কাৰণে কৈছে, কাৰণটো আমাক ক'বলৈ পোৱা নাই। এতিয়ালৈকে আপোনালোকে যদি ইলেকট্ৰিচিটি বৰ্ডৰ মানুহ হ'লে তেওঁলোকে ক'ব পাৰিব সেইটো ভালকৈ। আপোনালোকে দুই নম্বৰ এইটো কেনেকুৱা, আমাৰ এইটো কেনেকুৱা কৰিব এতিয়া নমানি দুই নম্বৰ লাইনতে পৰিব? ৰাউণ্ডটো আপোনাৰ যোৱাকালি পৰাই নাই, মানিছোঁ যোৱাকালি পৰা নাই। আমিও গম পাইছোঁ বতাহ ধুমা তেওঁলোকে বহুত জেগাত ব্যস্ত হৈ আছে। তাৰ মাজত যেতিয়া যিকণ সময় তেওঁলোকে আমাৰ কাৰণে উলিয়াই পিনি গৈ পালেগৈ, সেই সময় কাৰণে অন্ততঃ আমাক লাইনটো দি থৈ গ'লে। যেতিয়া আমি শ্বহীদবুল্লাহজনক ক'লোঁ আমাৰ নাইট চিপৰ মানুহ আহিব, তেওঁলোকে কাম কৰিব বুলি ক'লে, যেতিয়া আমি আহি পিনি নাইট চিপৰ মানুহকেইটা ওচৰলৈ আহিছোঁ, তেওঁ এজন দাদাটো আমাক মানে হেৰিয়ে কৰা নাই, তাৰমানে আমি আহিছোঁ, গৰু আহিছোঁ, গৰু ছাগলী আহিছোঁ, তেওঁ মানে সেনেকুৱা লেখিয়াও কৰিছে যে আমিতো চিঞৰ কৰিব নোৱাৰোঁ। যেতিয়া আমাৰ যেতিয়া এই দাদাজনে ভালকৈ কথা কৈছে, যিটো সঁচা কথা সেইটো সঁচা কথা কওঁ, এই দাদাজনে কৈছে ঠিক আছে আপোনালোকে প্ৰব্লেমটো চলভ হ'ব লাগে, আমি চলভটো কৰিব লাগে, আমি যাম। এতিয়া যাবলৈ ওলাইছে কিন্তু এতিয়ালৈকে যোৱা নাই। আমি এতিয়া মিডিয়া মাতিলোঁ তেতিয়াহে তেওঁলোকে মানে হেৰি হৈছে।